ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰ প্ৰাংগণত 5 জানুৱাৰীৰ পৰা 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা চৰাইদেউ মহোৎসৱৰ দ্বিতীয় দিনা কাৰ্যসূচী অনুসৰি পুৱা মথুৰাপুৰ ৰাজহুৱা খেলপথাৰৰ পৰা চৰাইদেউ মহোৎসৱ থলীলৈ এক সমূহীয়া মাৰাথন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। উক্ত মাৰাথন দৌৰ প্ৰতিযোগিতাত চৰাইদেউ জিলাৰ উপৰি গোলাঘাট, আমগুৰি, চাবুৱা, নেমুগুৰিৰ লগতে সমূহীয়া মাৰাথন দৌৰ প্ৰতিযোগিতাত শতাধিক যুৱক যুৱতীৰ লগতে বিবাহিত পুৰুষ মহিলায়ো অংশগ্ৰহণ কৰে। সমূহীয়া মাৰাথন দৌৰৰ ফ্লেগ অফ কৰে চৰাইদেউ আৰক্ষী অধীক্ষক হিৰণ্য কুমাৰ বৰ্মন আৰু মথুৰাপুৰ ক্ৰীড়া সন্থাৰ প্ৰাক্তন সম্পাদক সভাপতি তথা ক্ৰীড়া সংগঠক ইছলাম আহমেদে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।